নমস্কাৰিয়া হল মহাসংগ্ৰাম 2021 দ্য বেটল ফৰ আসাম ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা আৰু মনিত এটা ব্ৰেকিং নিউজ অসমসহ পাঁচ ৰাজ্য বিধানসভা নিৰ্বাচনৰ তৎপৰতা আজি দিল্লীত নিৰ্বাচনী আয়োগৰ গুৰুত্বপূৰ্ণ বৈঠক এই বৈঠকতে বিধানসভা নিৰ্বাচনৰ দিন চূড়ান্ত কৰাৰ সম্ভাৱনা আছে মাৰ্চৰ প্ৰথম সপ্তাহত ঘোষণা হ'ব পাৰে নিৰ্বাচনী সূচী অসম পশ্চিমবংগ তামিলনাডু কেৰালা পুডুচেৰীৰ নিৰ্বাচনক লৈ আজি বৈঠক অনুষ্ঠিত হ'ব আমি পুনৰবাৰ জনাইছোঁ অসমসহ পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ তৎপৰতা আজি দিল্লীত নিৰ্বাচনী আয়োগৰ গুৰুত্বপূৰ্ণ বৈঠক এই বৈঠকতে বিধানসভা নিৰ্বাচনৰ দিন চূড়ান্ত কৰাৰ সম্ভাৱনা আছে মাৰ্চৰ প্ৰথম সপ্তাহত ঘোষণা হ'ব পাৰে নিৰ্বাচনী সূচী অসম পশ্চিমবংগ তামিলনাডু কেৰালা পুডুচেৰীৰ নিৰ্বাচনক লৈ আজি এই বৈঠক বিধানসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ক্ৰমাত জটিল হৈ পৰিছে দিছপুৰ সমষ্টি বিজেপিৰ ভিতৰচোৱাত প্ৰাৰ্থিত্বক লৈ চলিছে ব্যাপক চৰ্চা বিজেপিৰ টিকট প্ৰত্যাশীৰ দৌৰত বিধায়ক অতুল বৰাৰ সন্মুখত প্ৰত্যাহ্বান হিচাপে থিয় দিছে বিজেপিৰ উপসভাপতি জয়ন্ত দাস কোনে লাভ কৰিব দিছপুৰ সমষ্টিৰ টিকট কাৰ হাতলৈ যাব দিছপুৰ সমষ্টি অতুল বৰা নে জয়ন্ত দাস বিধানসভা নির্বাচনের দিন চমু চাপি অহার লগে ক্রমাৎ জটিল হয়ে পড়েছে দিছপুর সমষ্টি কাক এড়িব কাক ধরব ইয়াকে লৈ বিজেপির ভিতর সোয়াত চলিছে ব্যাপক চর্চা রাজ্যের ভিতর অধিক ভোটার থাকা এই সমষ্টিত বিজেপির টিকট প্রত্যাশীর দৌড়ত বিধায়ক অতুল বরার সন্মুখত প্রত্যাহ্বান হিসাবে থিয় দিছে বিজেপির উপসভাপতি জয়ন্ত দাস সমষ্টিটোত প্রভাব থকা জয়ন্ত দাসে ইতিমধ্যে বিভিন্ন স্থানত আরম্ভ করেছে কুচকাওয়াজ বিগত পাঁচ বছরে বর্তমানের বিধায়কজনে দিছপুর সমষ্টিত রাস্তা ঘাটর কোনো উন্নয়ন নোহার কারণে দিছপুরিয়া রাইজে হেনো পরিবর্তন বিচাৰিছে সেইবাবে এইবার নির্বাচন খেলার মন মেলিছে জয়ন্ত দাসে বিজেপির উপসভাপতিজনের মতে এইবার ধারণার উপর নচলে দিছপুরিয়া রাইজ কাম চাইহে করিব প্রার্থী নির্বাচন বর্তমান বিধায়কগৰাকীক আজিলৈ দেখা নাই বুলি কৈছে এইটো ৰাজ্য সভাপতি মহোদয়কে অভিযোগ কৰিছে 20,000 কিলোমিটাৰ ৰাস্তাৰ পৰা আদিকে কৰি যিমান উন্নয়নৰ কাম কৰিছে সেই উন্নয়নৰ পৰা কিন্তু আমি দিছপুৰীয়া ৰাইজ বঞ্চিত হৈছোঁ 100% এইবাৰ মই আশাবাদী যে মই মোক এইবাৰ দলীয় নেতৃত্বে প্ৰাৰ্থিত্ব দিব দিছপুৰীয়া ৰাইজ এইবাৰ সেই ধাৰণাৰ ওপৰত নচলে পিছ পৰি ৰোৱা নাই বৰ্তমানৰ বিধায়ক অতুল বৰাও দিছপুৰ সমষ্টিৰ বাবে টিকট প্ৰত্যাশীৰ দৌৰত জয়ন্ত দাস আৰু ৰাজ্যিক কাৰ্যনিৰ্বাহক মৃগাংক বৰ্মনৰ নাম চৰ্চাত থাকিলেও টিকট লাভ কৰিব বুলি 100% আত্মবিশ্বাসী অতুল বৰা অতুল বৰাই ক'লে এইবাৰেই নহয় 2026 বৰ্ষটো দিছপুৰৰ পৰা খেলিব নিৰ্বাচন 2016 বৰ্ষতকৈ অধিক ভোটত জয়ী হোৱাৰ ইচ্ছা প্ৰকাশ কৰিছে বিধায়কজনে এইটো মই নিশ্চিত টিকেট ময়ে পাম আৰু মই ইলেকশ্যনত খেলিম ইলেকশ্যনত ময়ে জিকিম বাকী কুচকাওচ কোনাই কোনাই কৰি আছে কৰি থাকক সেইবোৰ লৈ পেলাইতো মই তেওঁলোকক মানে সমালোচনা কৰা বা তেওঁলোকে এইবোৰ কিয় কৰি আছে কোৱাৰ মোৰ প্ৰয়োজন নাই 100% অভাৰ দেন ডেট মই 100% টিকেট মই পামেই এই টিকেট দিব আৰু মই ইলেকশ্যন খেলি জয়লাভ কৰিম কাৰ ভাগ্য উদয় হ'ব দিছপুৰ সমষ্টিত ইয়াৰ বাবে অপেক্ষা কৰিব লাগিব মাৰ্চ মাহৰ মাজভাগলৈ এয়া বিজেপিৰ মাজৰ যুঁজ ইফালে দিছপুৰৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থিত্ব বিচাৰিছে প্ৰাক্তন মন্ত্ৰী অকন বৰাৰ লগতে আন আধা ডজন কংগ্ৰেছ নেতাই প্ৰাৰ্থীৰ যুঁজৰ পৰা পাৰ্টীৰ যুঁজলৈ বেচ আকৰ্ষণীয় হৈ পৰিছে দিছপুৰৰ ৰাজনীতি হিৰণজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মৰিগাঁৱত বিজেপিৰ প্ৰাৰ্থীক নিৰ্বাচিত কৰিব নোৱাৰিলে ভোটাৰক কথা বেয়া কৰাৰ হুংকাৰ ৰমাকান্ত দেউৰীৰ এইবাৰ বিজেপিয়ে গছৰ মূঢ়া বাঁহৰ মূঢ়াক টিকট দিলেও জিকাব লাগিব বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসৰ সন্মুখত এই হুংকাৰ ৰমাকান্ত দেউৰীৰ মৰিগাঁও জিলাৰ তিনিটা সমষ্টিতেই বহুতে টিকট বিচাৰিছে কিন্তু দলে এজনকহে দিব সি গছৰ মূঢ়াই হওক বা বাঁহৰ মূঢ়াই হওক তেওঁক কিন্তু জিকাই আনিবই লাগিব টিকট নোপোৱাসকলে এইবাৰ বিৰোধ কৰিলে বিপদ হ'ব লাহৰিঘাট সমষ্টিত অনুষ্ঠিত হোৱা বিজেপিৰ দলীয় সভাত এই হুংকাৰ বিধায়কগৰাকীৰ আনহাতে বিধায়কগৰাকীয়ে সভাত উপস্থিত থকা ৰাইজক এইবাৰ লাহৰিঘাটৰ লগতে মৰিগাঁৱৰ তিনিওটা সমষ্টিত বিজেপিক নিৰ্বাচিত কৰিব নোৱাৰিলে কথা বেয়া হ'ব বুলিও হুংকাৰ প্ৰদান কৰে আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে এজন মানুহক প্ৰাৰ্থী দিব কিন্তু গছৰ মূৰা হ'লেও হওক বাঁহৰ মূৰা হ'লে হওক এজনক দিব হয় নহয় যিজনকে দিয়ে সেইজনকে আমি ভোট দিব লাগিব আৰু যদি টিকেট নোপোৱা কেনে বিৰোধিতা কৰে তেতিয়াহ'লে নিজে মৰিব চৰকাৰ দিয়েতো আমাৰ হ'বই
ভিডি কৰি লাভ নহ'ব। গতিকে এইকাৰণে এটা কথা কওঁ, সুখ বিপদে নাযাবি। 32 বছৰ মূৰত এইবাৰ জিলা ক্ৰিকেট, এইবাৰ মৰিগাঁও জিলা তিনিটা সমষ্টিত আমি তিনিটাই জিকাম বুলি অংগীকাৰ কৰিব লাগিব। আমাৰ জোতাটো জিকা নিশ্চিত। স্বয়ং সভাপতি মহোদয় বহি আছে, ইয়াত যদি আপোনালোকে লাজ দিয়ে জিকিম বুলি কয় লাষ্টত হাৰি থাকিলে কিন্তু কথা বেয়া হ'ব। মই কৰিছোঁ আপোনালোকে কিন্তু মোৰ ওচৰত যাব নোৱাৰিব, তেতিয়া ক'ব নোৱাৰিব যে আকৌ আমাক দৰখাস্তখন লেট বুলি ক'ব নোৱাৰিব, তেতিয়া কিন্তু যাব নিদিম, এইটো মনত ৰাখিম। 2021ৰ নিৰ্বাচনত ৰাজ্যত কংগ্ৰেছ মহাজোঁটৰ চৰকাৰ হোৱাটো নিশ্চিত। চৰকাৰে প্ৰথম ছমাহৰ ভিতৰত কোনবোৰ সমস্যা সমাধানৰ ওপৰত গুৰুত্ব দিব সেই বিষয়ে ইতিমধ্যে আলোচনা অব্যাহত আছে। মহাজোঁটৰ অংশীদাৰ হ'বলৈ ৰাজ্যৰ দল আৰু অসম জাতীয় পৰিষদক স্বাগতম জনাব আৰু তেওঁলোক অংশীদাৰ নহ'লেও দল দুটাৰ প্ৰতি শুভকামনা থাকিব। অসম বচাও অভিযানৰ অংশ হিচাপে বৰপেটাত উপস্থিত হৈ এই মন্তব্য সাংসদ গৌৰৱ গগৈৰ। 2021ৰ নিৰ্বাচনত হিমন্ত বিশ্ব শৰ্মাই প্ৰতিদ্বন্দ্বিতা নকৰে বুলি কোৱা কথাটো দলৰ পৰা অধিক মৰম পোৱাৰ বাবেহে কোৱা বুলি মন্তব্য গৌৰৱ গগৈৰ। আনহাতে ক্ষমতাত নাথাকিলে হিমন্ত বিশ্ব শৰ্মাই বিজেপি কৰিবনে নকৰে সেই কথা কোৱাৰ কিয় সাহস নাই বুলি প্ৰশ্ন কৰে গৌৰৱ গগৈয়ে। অসমবাসী ৰাইজৰ মংগলৰ কামনা কৰিছোঁ, এই অঞ্চলৰ শান্তি সম্প্ৰীতি আৰু উন্নতি কামনা কৰিছোঁ। চাওক, ৰাইজে এতিয়া ইতিমধ্যে সিদ্ধান্তই লৈ ল'লে যে মহাজোঁটৰ চৰকাৰ হ'বলৈ গৈছে। এতিয়া সেইকাৰণে এইখিনি যেতিয়া কথা নিশ্চিত, তেতিয়া মই ভাবোঁ কি আজিৰ তাৰিখত যেতিয়া আমাৰ চৰকাৰ হ'ব কোনকেইটা মূল সমস্যাৰ ওপৰত বেছি গুৰুত্ব দিম, নিবনুৱা সমস্যা কেনেদৰে সমাধান কৰা যাব, উচ্চ শিক্ষাৰ সমস্যাবিলাক কেনেদৰে সমাধান কৰা যাব। আজিতো প্ৰথম আমাৰ চৰকাৰ অহাৰ পিছত প্ৰথম ছমাহৰ ভিতৰত কিমানখিনি কাম কৰিবলৈ আছে তাৰ বাবেহে ব্লু প্ৰিণ্ট চলি আছে। আমাৰ নিজৰ প্ৰথম কেবিনেট মিটিঙত কোনকেইটা বিষয় ওপৰত আমি কাম কৰিম, একশ্যন ল'ম, কোনকেইটা সিদ্ধান্ত প্ৰথম কেবিনেট মিটিঙত ল'ম, আজি সেই পৰ্যায়লৈ আমি পাই গৈছোঁ। মাৰ্চৰ প্ৰথম ভাগতহে হ'ব বিজেপি মিত্ৰজোঁটৰ আসনৰ ভাগ বটোৱাৰা। দিছপুৰ সমষ্টিৰ অধীনৰ ছাৰ্ভেত পৰিয়াল সম্পৰ্ক অভিযান আৰম্ভ কৰি এই কথা প্ৰকাশ কৰে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে। মাৰ্চৰ ভিতৰত প্ৰকাশ পাব বিজেপিৰ প্ৰাৰ্থী তালিকা। মাৰ্চৰ প্ৰথম ভাগত মিত্ৰ দলেৰে আসনক লৈ হ'ব আলোচনা। বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব বহিব অগপ আৰু UPPLৰ নেতৃত্বৰে। সেই বৈঠকতে নিশ্চিত হ'ব কোনটো দলে ক'ত খেলিব নিৰ্বাচন। বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে আজি এই কথা প্ৰকাশ কৰে। আমাৰ যিহেতু পাৰ্লিয়ামেণ্টেৰী বৰ্ড যিহেতু আছে, পাৰ্লিয়ামেণ্টেৰী বৰ্ডে আমাৰ মাৰ্চ মাহত এইলৈ পেলাই বৈঠক কৰিব আৰু সেই বৈঠকৰ সময়তে অসম গণ পৰিষদ আৰু UPPLৰ লগতে তেওঁলোকে যিহেতু কেন্দ্ৰীয় সমিতি, ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় সমিতি, অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতি আৰু UPPLৰ কেন্দ্ৰীয় সমিতি আগন্তুক দিনত বহি পেলাই মাৰ্চ মাহত বহি পেলাই আগতে আমি কোনটো প্ৰাৰ্থী কোনটো ছিট ক'ত খেলিম সেইটো সিদ্ধান্ত গ্ৰহণ কৰিম। বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীৰ মতে সমাগত নিৰ্বাচন হ'ব প্ৰত্যাহ্বানহীন। এইবাৰ নিৰ্বাচনটো প্ৰত্যাহ্বানহীন নিৰ্বাচন হ'ব এইবাৰ, কাৰণ কিয় কংগ্ৰেছৰ অপশাসন আৰু বিজেপিৰ সুশাসনৰ কাৰণে আগন্তুক দিনত পুনৰ অসমৰ ৰাইজে এইখন চৰকাৰ প্ৰতিষ্ঠা কৰিব অসমৰ ৰাইজৰ সুৰক্ষাৰ স্বাৰ্থত। কংগ্ৰেছৰ অসম বচাও আহক অভিযানক তীব্ৰ সমালোচনা কৰি ৰঞ্জিত কুমাৰ দাসৰ প্ৰশ্ন। অসম বচাও অভিযান তেওঁলোকে কি এইটো অসম বচাও অভিযান নে কাক লৈ বচাব, তেওঁলোকে যে অসম বচাও অভিযানৰ কথা কৈছে কিন্তু কাক লৈ বচাব খুজিছে। ইতিমধ্যে অসমৰ পশ্চিম প্ৰান্তৰ যি অৱস্থা সেই অৱস্থাৰ পৰা আমি ৰাজনৈতিকভাৱে নিঃশেষ হৈ গৈছোঁ, গতিকে আজি ৰাজনৈতিকভাৱে নিঃশেষ হোৱাৰ পিছত তেওঁলোকে অসম বচোৱাৰ কথা কোৱাটো কোনো যুক্তি নাই। মোৰ পশ্চিম অঞ্চলৰ যিসমূহ খিলঞ্জীয়া মূলৰ মানুহ আছে, সেই ধৰ্মীয় সংখ্যালঘু মূলৰে হওক বা সংখ্যাগুৰুৰে হওক, তাতো তেওঁলোকেও ৰাজনৈতিক ক্ষমতা হেৰাইছে। গতিকে কংগ্ৰেছৰ যি অসম বচাও অভিযান, আমাৰ প্ৰশ্ন হৈছে অসম কাক লৈ বচাব বিচাৰিছে। নিৰ্বাচনক লক্ষ্য কৰি বিজেপিয়ে ৰাজ্যজুৰি আৰম্ভ কৰিছে পৰিয়াল সম্পৰ্ক অভিযান। দিছপুৰ সমষ্টিৰ অধীনৰ ছাৰ্ভেৰ শ্বহীদ পথত ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে আনুষ্ঠানিকভাৱে আৰম্ভ কৰে এই অভিযান। প্ৰতিটো মণ্ডলত বা প্ৰতিটো বুথত আমি পৰিয়াল সম্পৰ্ক অভিযান আৰম্ভ কৰিছোঁ। এই সম্পৰ্কৰ জৰিয়তে আমাৰ অসমত থকা প্ৰায় 67 লাখ পৰিয়ালৰ লগত আমি সম্পৰ্ক কৰিম আৰু সম্পৰ্ক স্থাপন কৰি আমাৰ যি চৰকাৰখনৰ যি বৃহৎ সফলতা সন্দৰ্ভত আমি ৰাইজক আমাৰ সফলতাৰ আভাস আমি দাঙি ধৰিম। হিৰকজ্যোতি মালাকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
নির্বাচনের দিন চমু চপারে জনতার কাশলে ঢাপলি মেলিছে মন্ত্রী হিমন্ত বিশ্ব শর্মা। পিছ পড়ে থাকা নাই মন্ত্রী হিমন্ত বিশ্ব শর্মার পত্নী রিণিকী ভূঁয়াও। জালুকবাড়ী সমষ্টিত উপস্থিত হয়ে নির্বাচনী রণদঙ্কা বসালে মন্ত্রীগীর পত্নীয়ে। ইপিনে স্বাস্থ্যমন্ত্রীগীর সুস্বাস্থ্যর কামনার্থে শুয়ালকুচিত প্রজ্বলন করেছে 500 এগছি বন্তি। মন্ত্রীপত্নীর নির্বাচনী রণদঙ্কা, এফালে মন্ত্রীপত্নীর উদ্দাত্ত ভাষণ, আনফালে মন্ত্রী হিমন্ত বিশ্ব শর্মার সুস্বাস্থ্য কামনায় বন্তি প্রজ্বলন। মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নির্বাচন খেলার মন নাছিল, কিন্তু রাজ্যিক বিজেপি সভাপতি রঞ্জিৎ দাসে কলে দলে টিকেট দিলে খেলিবলৈ বাধ্য। তার পিছতে যে জালুকবাড়ী সমষ্টিত মন্ত্রীপত্নীয়ে বজালে বিজেপির নির্বাচনী রণদঙ্কা। জালুকবাড়ী সমষ্টির অন্তর্গত বেজেরা মন্ডলের উদ্যোগত বড়বংশর রাজহুয়া প্রেক্ষাগৃহত অনুষ্ঠিত এক সভাত নির্বাচনী যাত্রা আরম্ভ করার কথা কলে মন্ত্রীপত্নী রিণিকী ভূঁয়াই। 100% পূর্বে সমষ্টিটির সকল লোকের সঙ্গে বার্তালাপ করার বাবে মন্ত্রী হিমন্ত বিশ্ব শর্মায় পরামর্শ আগবঢ়া বলেও কলে রিণিকী ভূঁয়ায়। লগতে কলে হিমন্ত বিশ্ব শর্মায় জালুকবাড়ী সমষ্টিক লৈ রচনা করা নবতম গ্রন্থখন অতি সোনকালে উৎসর্গা করব জালুকবাড়ী সমষ্টির রাইজর নামত। ইফালে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সুস্বাস্থ্য কামনায় শুয়ালকুচির ঐতিহাসিক সিদ্ধেশ্বর দেওয়ালয়ত 500 এগছি বন্তি প্রজ্বলন করিলে সমষ্টিবাসীয়ে। পূব শুয়ালকুচির যুবকসকলে একগোট হয়ে ঐতিহাসিক সিদ্ধেশ্বর দেওয়ালয়ত সামূহিয়া প্রার্থনা করার লগতে প্রজ্বলন করিলে 500 এগছি বন্তি। এজন জনপ্রতিনিধির প্রতি সমষ্টিবাসীর মরম আর শ্রদ্ধার যেন প্রতিফলন ঘটিল সিদ্ধেশ্বর দেওয়ালয়ত। বাইহাটার পর শ্রীমন্ত দাস আর হাজোর পর ধীরাজ দাস, নিউজ18 অসম নর্থ ইস্ট। মহাসংগ্রাম 2021 চলি থাকিব, কিন্তু এখেতে সময় হয়েছে বাণিজ্যিক বিরতির। মই ব্যবহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ সিমেন্ট, সূৰ্য সিমেন্ট। সূৰ্য সিমেন্ট, অটুট ঘৰ, অটুট অসম। পুনৰ স্বাগতম। মন্ত্রী হিমন্ত বিশ্ব শর্মা নহয়, এইবার খোলা জীপত অসম জাতীয় পরিষদের সভাপতি লুৰিণজ্যোতি গগৈৰ চমক। সহস্রাধিক সমর্থকক লগত লৈ খোলা জীপর পৰা রাইজক অভিবাদন জানালে অসম জাতীয় পরিষদের সভাপতিগৰাকীয়ে। কিন্তু কত এই নির্বাচনী চমক দিলে লুৰিণজ্যোতি গগৈয়ে? চমু চাপি আহিছে অসম বিধানসভার নির্বাচন। নির্বাচনী চমক সৃষ্টিত ব্যস্ত রাজনৈতিক নেতাকর্মী, অসম জাতীয় পরিষদেও বজাইছে নির্বাচনী রণশিঙা। গহপুরত খোলা জীপত উঠি চমক সৃষ্টি করিলে লুৰিণজ্যোতি গগৈয়ে। অসম জাতীয় পরিষদের সভাপতি লুৰিণজ্যোতি গগৈয়ে খোলা জীপত উঠি হাওয়াজানের পর গহপুরলৈ বাহির করে এক বিশাল শোভাযাত্রা। 2021 নির্বাচনত রাজনৈতিক পদ পরিবর্তনেরে এখন জাতীয়তাবাদী সরকার গঠন হব বলে মন্তব্য করে লুৰিণজ্যোতি গগৈ। জাতীয় পরিষদে নির্বাচনী যাত্রা আরম্ভ করেছে, ইয়াত রাজনৈতিক পথ পরিবর্তন করব আর জাতীয়তাবাদী এক সরকার গঠনের ক্ষেত্র এই অঞ্চলের রাইজে শক্তিশালীভাবে সহযোগিতা আগবাব আর আমি আশা রাখি 21ত এখন জাতীয়তাবাদের সরকার হব। গহপুরের পর পলাশ ফুকনের রিপোর্ট, নিউজ18 অসম নর্থ ইস্ট।
নির্বাচনৰ প্ৰাক্ষণত ভোটাৰক আকৰ্ষণৰ লক্ষ্যৰে কংগ্ৰেছৰ এইবাৰ মেগা ৰেলি। কংগ্ৰেছৰ এই মেগা ৰেলিত অংশগ্ৰহণ কৰিব ৰাহুল আৰু প্ৰিয়ংকা গান্ধীয়ে। অসম বচাও আহক অভিযানত অংশগ্ৰহণ কৰি চাৰিখন মেগা ৰেলিৰ কথা ঘোষণা কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই এই কথা উল্লেখ কৰে। ভোটাৰক আকৰ্ষিত কৰাৰ বাবে ৰাজ্যত চাৰিখন মেগা ৰেলি অনুষ্ঠিত কৰিব কংগ্ৰেছে। এই মেগা ৰেলিত অংশগ্ৰহণ কৰিব ৰাহুল আৰু প্ৰিয়ংকা গান্ধী। কংগ্ৰেছৰ উদ্যোগত অব্যাহত ৰখা অসম বচাও আহক অভিযানত অংশগ্ৰহণ কৰি এই কথা ঘোষণা কৰে সভাপতি ৰিপুণ বৰাই। আমাৰতো চাৰিখন মেগা ৰেলিৰ কথা বিভিন্নতাত আজি আমি ইয়াত সেইবিলাকেই আলোচনা কৰিলোঁ। আৰু আমাৰ যিটো যাত্ৰা অসম বচাও যাত্ৰা চলি আছে, এই যাত্ৰা প্লাছ আমাৰ ইয়াত মেগা ৰেলি হ'ব, প্ৰিয়ংকা গান্ধীও অহাৰ কথা আছে আৰু তাৰিখটো সম্পূৰ্ণৰূপে ফিক্স হোৱা নাই, হ'লে আপোনালোকে গম পাব। ইফালে অগপ সভাপতি অতুল বৰাক বুৰঞ্জীৰ জ্ঞান দিবলৈ উপদেশ দিয়ে ৰিপুণ বৰাই। তেওঁতো বুৰঞ্জী নপঢ়িলেতো আমি কি কৰিম বাৰু কওকচোন, যদি তেওঁ বুৰঞ্জী নাজানে বুৰঞ্জী নপঢ়ে তেতিয়াতো আমাৰ উপায় নাইকিয়া। তেওঁ গতিকে অসমটো বচাইছে কংগ্ৰেছেহে বাৰে বাৰে, তেওঁ পাহৰি গ'ল নেকি ৰিগ্ৰুপিঙৰ কথা, তেওঁ পাহৰি গ'ল নেকি গোপীনাথ বৰদলৈৰ কথা, অসম যেতিয়া বংগত চামিল হৈছিলে তেতিয়া অতুল বৰা জন্মই হোৱা নাছিলে, তেওঁ বুৰঞ্জী পঢ়িব লাগে, অসম তেতিয়া এই কংগ্ৰেছে বচাইছিল। নির্বাচনী প্রচারের লক্ষ্যে তেজপুর সদল বলে উপস্থিত হয় সাংসদ বিদ্যুৎ বরদলৈ, রকিবুল হুসাইনকে ধরে কেবাজনো নেতা। বিজেপি সকল আহক, যদি বিজেপি আমার লক্ষ্য বেলে লক্ষ্য একই পথ বেলেগ হব পারে, আমি সকলকে মাতিছো। আমার রিপুণ বৰা ডাঙরিয়া বারম্বার মাতি আছে, আমি কারো লগত সংঘাতত যাব খোঁজা নাই, বিজেপি বিরোধী সকলো ঐক্যবদ্ধ হব লাগে। এনেদরে নির্বাচনের সময়ত রাইজর কাষ চপার প্রচেষ্টা প্রধান বিরোধী দলটোর। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট। বহুদিনৰ বিৰতিৰ পিছত দুধনৈত 7 নম্বৰ গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইনুজা। অসম দৰ্শন আঁচনিৰ কামৰ শুভাৰম্ভণি কৰাৰ উদ্দেশ্যে দুধনৈত উপস্থিত হ'ল সাংসদগৰাকী। নিজৰ ভাষণত কংগ্ৰেছ আৰু AIUDF দলক তীব্ৰ আক্ৰমণৰ লক্ষ্য হিচাপে লৈ তেওঁ কৰে কটাক্ষ। কথাৰ পাকত সাংসদ বাইদেৱে পাহৰি থাকিলে কিয় আৰু কেতিয়া অসমত জন্ম হৈছিল AIUDF দলৰ, এই প্ৰতিবেদন আগবঢ়াই বিদায়লৈছোঁ মহাসংগ্ৰাম 2021ৰ আজিৰ অনুষ্ঠানৰ পৰা। নমস্কাৰ। বদরুদ্দিন কেনেকে জন্ম হয়েছিল? আজি NRCর বিরোধিতা করে এটা জন্ম হওয়ার দল এইগৰাকী কুইনুজা কেনেকে জন্ম হয়েছিল? আজি সাংসদ জন্ম হওয়ার দল নির্বাচন আহিছে, প্রচার অভিযানত নামিছে, কিন্তু বিরোধীক আক্রমণের নামত কুইনুজায় পাহৰি গৈছে সত্য আৰু তথ্য। মঙলবাৰে দুধনৈৰ এখন জনসভাত অংশগ্ৰহণ কৰে সাংসদগৰাকী। আক্ৰমণৰ লক্ষ্য কৰি ললে AIUDF, কিন্তু AIUDFক আক্ৰমণৰ মূল তথ্যই পাহৰি গ'ল এইগৰাকী সাংসদ। NRCৰ বিৰোধিতা কৰিহে AIUDFৰ জন্ম হোৱা বুলি বাৰম্বাৰ ক'বলৈ ধৰে সাংসদ কুইনুজাই। বদরুদ্দিন কেনেকে জন্ম হয়েছিল? আজি NRCর বিরোধিতা করে এটা জন্ম হওয়ার দল, সেই দলটোই কব খুঁজে তেওঁলোক আসল অসমীয়া, তেওঁলোকে আসল ইয়াৰে আঞ্চলিক দল আৰু জয় আই অসম সংঘৰ বাবা কি জয় বুলি কয় জিন্দাবাদ কয়, তেওঁলোকক মই ধিক্কার দিছো। হয়, সমালোচনার নামত তথ্য বিভ্রাট। বাইদেৱে পাহৰিলে যে IMDT বাতিলৰ বিৰোধিতা কৰিহে জন্ম হৈছিল বদরুদ্দিন আজমলৰ AIUDF। আচলতে কুইনুজাৰ অজ্ঞানতা নে তথ্য বিভ্রাট তাক লৈ চলিল চৰ্চা। যি কি নহওক, নিৰ্বাচনৰ বতৰত নিজ চৰকাৰক প্ৰশংসা কৰাৰ সমান্তৰালকৈ আক্ৰমণৰ লক্ষ্য কৰি ললে বিৰোধী। নাম নোলোৱাকৈ বকৰ বিধায়ক নন্দিতা দাসক কটাক্ষ কৰি সাংসদ কুইনুজাই ক'লে এগৰাকী হিন্দু মহিলা হৈও তেওঁৰ চৰত থকা বিদেশীৰ প্ৰতিহে দৰদ অধিক। তাতে এগৰাকী মহিলা আৰু তেওঁ কিন্তু হিন্দু, কিন্তু তেওঁ ইমান বেছি মানে মুছলিম প্ৰীতি আৰু ইমান বিদেশী যিবিলাক লোক আছে চৰত ইমান প্ৰীতি। মই কোৱা নাই যে হিন্দু আৰু মুছলিম পাৰ্থক্য কৰিব লাগে, কাৰণ মোদী ডাঙৰে যিবিলাক আঁচনি দিছে চবে পাইছে আৰু হিন্দুতকৈ মুছলমানে বেছি পাইছে। কংগ্ৰেছ AIUDFক সমালোচনা কৰি সাংসদগৰাকীয়ে কয় যে বকো দুধনৈৰ পৰা বিজেপি বিধায়ক জয়ী হ'লেই হ'ব মন্ত্ৰী।
আহাবাৰ যদি আমাৰ কেণ্ডিডেট জিকে দ্বিতীয়বাৰ হ'ব নহয় হ'ব নাই বন্তিত্বটো পাবই ন পাব ন সেইকাৰণে ইয়াতে এইবাৰতকৈ কাৰ দীপকতকৈ মই বেছি ভোট পালোঁ আকৌ এইবাৰ মুঠকেও আৰু যিজন প্ৰাৰ্থী এটা হ'ব দীপকটো হ'ব এইটো কোনো কথাই নাই বেছি ভোট পাব লাগিব মন্ত্ৰিত্বও পাব লাগিব এনেদৰে তথ্য বিভ্ৰাতৰ মাজতে নিৰ্বাচনী প্ৰচাৰ চলালে গুৱাহাটীৰ সাংসদগৰাকী বিৰোধী সমালোচনাৰ নামত দৰ্শকক দিলে কিছু আমোদ দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট